Hello everyone, welcome to my Facebook and YouTube channel. Apnalok hokoluke mor Facebook aru YouTube channel swagatam janaisu. So aji mor prothomti video akha korisu apnalok hokolue muk adori lobo boli. Prothome moi mor porichoy tu dilam. Mor naam Sangita Rajput, mor ghor Soidev district Lakwarongagorat. Aru aji YouTube bana uddeshe tu etue hoise যে আপোনালোকে ইমান অসমত ইউটিউবার আছে সকলোকে সাপোর্ট কৰিছে আৰু মই ভাবো যে মৰু পালার আছে মই বেকিংৰ কাম কৰি ভাল পাওঁ বা ডেইলি লাইফত কি কৰো কি নকৰো আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম আজি আমাৰ গাঁৱে ভূৰে কিছুমান এনেকুৱা মহিলা আছে যি সকলে পালার কৰিব বিচাৰে পালার কোর্সটো শিকিব বিচাৰে কিন্তু ফেমিলি কিছুমান প্ৰবলেমৰ কাৰণে বা নিজৰ বাচ্চাৰ কাৰণে আহিব নোৱাৰে বা বহু কিছু নানা ধৰণৰ প্ৰবলেম হ'ব পাৰে শিকিব নোৱাৰে হেই সকলৰ কাৰণে মোৰ এই ভিডিঅটো বহুতে হেল্পফুল হ'ব আপোনালোকে চাই থাকক আজি মোৰ প্ৰথমটি ভিডিঅ' হেতু কাৰণে মই থ্ৰেডিংৰ পৰা ষ্টাৰ্ট কৰিম কিয়নো পালাৰ বুলি ক'লে মেইন থ্ৰেডিংটো কাৰণ থ্ৰেডিংটো কৰিবলৈ বহুতে টান শিকিবলৈ বহুতে টান আমি পালাৰ কোৰ্ছত বাকী কামখিনি বহুত সোনকালে শিকোঁ কিন্তু থ্ৰেডিংটো বহুত টাইম লাগি যায় শিকিবলৈ সেইটো কাৰণে মই আজি আপোনালোকক দেখাই যাম যে থ্ৰেডিং কৰিবলৈ হ'লে সূতাটো কেনেকুৱা পকাব লাগে প্ৰেক্টিচটো কেনেকুৱা কৰিব লাগে তেন্তে বলকচোন আমি চাওঁ কেনেকুৱা সূতাটো পকাব লাগে এয়া লৈ ল'লোঁ থ্ৰেড থ্ৰেড আপোনাৰ দুটা কোৱালিটি থাকে এটা বগা থাকিব এটা সেউজীয়া কালাৰৰ থাকিব আপোনালোকে বগাটো নল'ব বৰ ভাল নহয় কিছুমানে ল'ব পাৰি বাৰু কিন্তু মই এইটো কৰি ভাল পাওঁ আৰু আপোনালোকে সেউজীয়াটো ল'লে বৰ ভাল পাব এতিয়া এই সূতাৰ আগটো আমি তাঁতত ফচাই ল'লোঁ তাৰপাছত তিনিটা আঙুলি দি এপাক দুপাক তিনিপাক চাৰিপাক লৈ ল'লোঁ তাৰপাছত আপোনাৰ এই থ্ৰেডটো আছে এইফালে আপোনাৰ দুটা আঙুলি দি এপাক দুপাক লৈ ল'লোঁ তাৰপিছত এই বুঢ়া আঙুলিটো এইটো লাহেকৈ আমি হেঁচি দিলে মানে আমাৰ হেয়াৰটো ৰিমুভ হৈ যাব তাৰপাছত আমি বুঢ়া আঙুলিটো ইয়াত সোমাই দিলোঁ এতিয়া আপোনালোকে এনেকুৱা এনেকুৱা মুঠতে এনেকুৱা তলফালে দি প্ৰেক্টিচটো কৰি থাকিব এনেকুৱাকৈ ঠিক আছে কাৰণ আমাৰ কাষ্টমাৰটো ইফালেহে থাকে আমি চিটত বহাই লওঁ সেইটো কাৰণে আমি এনেকুৱাকৈ প্ৰেক্টিচ কৰিব লাগিব ঠিক আছে যেতিয়া আপোনাৰ প্ৰেক্টিচ কৰিব তেতিয়া আপুনি চাব বহুত ইজিলি হৈ যাব আৰু প্ৰথমে আপোনালোকে কেতিয়াও চেলাউৰীত থ্ৰেডিং নকৰিব প্ৰথমে আপোনালোকে নিজৰ ভৰি বা ঘৰৰ মানুহ আছে ঘৰৰ মানুহবোৰৰ হাতে ভৰিয়ে আপোনালোকে ট্ৰাই কৰি চাব পাৰে যেতিয়া আপোনালোকে দেখিছে যে আপোনালোকে চুলিবোৰ উঠাব পাৰিছে মুঠতে তেতিয়া আপোনালোকে গম পাব যে আমি এতিয়া কৰিব পাৰিছোঁ তেতিয়া আপোনালোকে ফৰহেডত যাব ফৰহেডত গৈ যেতিয়া ফৰহেড কৰিব পাৰিছে লাহে লাহে আপোনালোকে চেলাউৰীত যাব আৰু চেলাউৰীটো কৰিবলৈ চেষ্টা কৰিব প্ৰথমতে ইমান ইজি নহয় দেই ময়ো যেতিয়া শিকিছিলোঁ বৰ টান আৰু বহুত টাইম লাগিলে আপোনালোকে প্ৰেক্টিচটো কৰি যাব কাৰণ প্ৰেক্টিচটো কৰিলে আপোনালোকৰ হাতটো আহি যাব আৰু হাতটো আহিলে লাহে লাহে আপোনালোকে শিকিও যাব আজি প্ৰথমটি ব্লগ সেইকাৰণে বৰ বেছি দীঘলীয়া নকৰোঁ পাছৰ ব্লগত আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম যে থ্ৰেডিং কেনেকৈ কৰিব পাৰে ধুনীয়াকৈ বুজাই যাবলৈ চেষ্টা কৰিম আৰু ছাউণ্ড আহি আছে দেই আপোনালোকে ছাউণ্ডটো ইগনোৰ কৰিব আৰু আশা কৰিছোঁ আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিব চাগে যদিহে ভাল লাগে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকৰ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব পালে মই এটা উৎসাহ পাম আগলৈ মোক ভিডিঅ' বনাই যাবলৈ মন যাব ভাল লাগিব আজি ইমানতে সামৰিলোঁ ভিডিঅ'টো নেক্সট ব্লগত আপোনালোকক লগ পাই আছোঁ ধন্যবাদ